নমস্কাৰ, ৱেলকাম টু চেবেবেজ কিচেন। আজি আমি আপোনালোকক দেখাব খুজিছোঁ নানকাটা। আপোনালোকে চাগে ঘৰত বনায়। এই নানকাটাটো হ'ল আমাৰ মাৰ এটা স্পেচিয়েল ৰেচিপি, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব খুজিছোঁ। আওচোন চাওঁ আমি কেনেকৈ বনালোঁ। যদি আমাৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব যাতে ভিডিঅ'বোৰ গম পাই থাকে। আওচোন চাওঁ আমি কেনেকৈ বনালোঁ। নানকাটা সৰুকালত আমাৰ ঘৰত মা আৰু দেউতাই মিলি বনাইছিল। আমি সৰু থাকোঁতে খুব এনজয় কৰিছিলোঁ। এইটো এবিধ ইণ্ডিয়ান ষ্টাইল বিস্কিট, বনাবলৈ খুব সহজ। আহকচোন বনোৱা আৰম্ভ কৰোঁ। ইয়াৰ বাবে মই এক কাপ ময়দা লৈছোঁ। ময়দাৰ সলনি আপুনি চুজি বা বেচনো ল'ব পাৰে। আধা কাপতকৈ অলপমান বেছি মই চেনিৰ পাউডাৰ লৈছোঁ। আপুনি ঘৰত থকা চেনিখিনি গ্ৰাইণ্ড কৰি পাউডাৰ বনাই ল'ব পাৰে। মই ঘিউ লৈছোঁ 3/4 কাপ। এইখিনি মোৰ ঘৰত বনোৱা ঘিউ। ঘিউৰ সলনি আপুনি বাটাৰ গলাই ল'ব পাৰে বা ৰিফাইন অইলো ব্যৱহাৰ কৰিব পাৰে। বেকিং পাউডাৰ মই 1 টিস্পুন ব্যৱহাৰ কৰিছোঁ। 1 টিস্পুন ইলাচি পাউডাৰ ব্যৱহাৰ কৰিছোঁ। চিকেনৰ বাবে মই 2-3টামান চেৰী সৰু সৰুকৈ কাটি লৈছোঁ। কেইটামান পিষ্টা সৰু সৰুকৈ কাটি লৈছোঁ। আৰু লৈছোঁ 1 য়ক মানে কণীৰ হালধীয়া অংশ। প্ৰথমতে এটা বহল পাত্ৰত মই ময়দাখিনি লৈ লৈছোঁ। এতিয়া মই ইয়াত বেকিং পাউডাৰখিনি যোগ কৰি দিছোঁ, লগতে ইলাচি পাউডাৰখিনিও দি দিছোঁ। চেনিৰ পাউডাৰখিনিও মই ইয়াত যোগ কৰি দিছোঁ। গোটেইখিনি আপুনি ভালদৰে মিহলি কৰি পেলাব। এতিয়া আপুনি অলপ অলপকৈ ঘিউ দি গোটেইখিনি ভালদৰে মঠিবলৈ আৰম্ভ কৰিব। এই মিশ্ৰণখিনি আপুনি যিমানেই মঠিব সিমানেই খাবলৈ ভাল হয়। গোটেই মিশ্ৰণখিনি কোমল হ'ব লাগিব আৰু বাহিৰৰ ছাৰ্ফেচটো একেবাৰে মসৃণ হ'ব লাগিব। মাজতে মই এটা বহল মুখৰ পাত্ৰ জুইৰ ওপৰত দি দিছোঁ। আপুনি বহল কেৰাহী এখনো ল'ব পাৰে। জুই জ্বলাই মই পাত্ৰটো গৰম হ'বলৈ দিছোঁ। তাৰ ওপৰত মই এবাটি নিমখ ঢালি দিছোঁ। গোটেই নিমখখিনি ভালদৰে বহলাই পেলাব। এইখিনি মই এতিয়া মিডিয়াম ফ্লেমত 5-7 মিনিট প্ৰিহিট হ'বলৈ দিম। মই আকৌ ময়দাখিনি ভালকৈ মঠি লৈছোঁ। যেতিয়া আপুনি মঠি থাকিব তেতিয়া এটা সময়ত আপুনি দেখিব যে এই মিশ্ৰণখিনি আপোনাৰ হাতত লাগি ধৰা নাই আৰু হাতত অকল ঘিউখিনিয়ে থাকি গৈছে। তেতিয়া আপুনি গম পাব যে এইখিনি নানকাটা বনাবলৈ ৰেডি হৈ গৈছে। এতিয়া এখন প্লেট লৈছোঁ। প্লেটখনৰ চাইজটো আপুনি চাব যাতে পাত্ৰটোত ভালদৰে সোমাই যায়। প্লেটখনত অকণমান ঘিউ লগাই মই ভালদৰে গ্ৰিজ কৰি লৈছোঁ। তাৰ ওপৰত এখন বাটাৰ পেপাৰ গোলকৈ কাটি লৈছোঁ। বাটাৰ পেপাৰ নাথাকিলে আপুনি বগা কাগজ এখন গোলকৈ কাটি ল'ব পাৰে। কাগজখনৰ ওপৰতো আপুনি ভালকৈ ঘিউ লগাই ল'ব। এতিয়া এটা এটাকৈ আপুনি পেৰাটোৰ নিচিনাকৈ এটা বল বনাবলৈ আৰম্ভ কৰিব। এনেদৰে চাওক, গোটেইকেইটা আপুনি প্লেটখনৰ ওপৰত দি দিব। মাজত চাব আপুনি গেপ দিব, নহ'লে নানকেইটাকেইটা যেতিয়া হ'বগৈ তেতিয়া ইটোৱে সিটোৱে ফুলি লাগি ধৰিব। তাৰ মাজত এতিয়া মই এনেকৈ কাট মাৰি দিছোঁ। মাজৰ অংশত মই কাটি থোৱা অলপমান চেৰি দি দিছোঁ ডেকৰেশ্যনৰ কাৰণে। এতিয়া এটা ষ্টেণ্ড আপুনি নিমখখিনিৰ ওপৰত দিয়ক, এনেকুৱা ষ্টেণ্ড আপুনি বজাৰত কিনিবলৈ পাব। ইয়াৰ ওপৰত খুব সাৱধানেৰে প্লেটখন থৈ দিব। এতিয়া ঢাকোন মাৰি আপুনি 10-12 মিনিট এইখিনি সিজিবলৈ দিয়ক। জুইৰ ফ্লেমটো মিডিয়াম ৰাখিব। প্ৰথমখিনি নানকেইটা সিজি থাকোঁতে আমি সিগিটা বেটছো বনাই লৈছোঁ। এনেকৈ আঙুলিৰে মাজতে এটা গাঁত কৰি ল'ব সৰুকৈ। ইয়াৰ ওপৰত মই এতিয়া 1 য়কখিনি অলপ অলপকৈ দি দিছোঁ। এই বেটছটোত মই ডেকৰেশ্যনৰ বাবে কাটি থোৱা পিষ্টাখিনি দি দিছোঁ।
10 মিনিট হোৱালৈকে আপুনি ঢাকনখন নুঠাব তাৰ পিছত আপুনি এবাৰ চেক কৰি লব যদি নাই হোৱা যেন দেখে তেনেহলে 2 মিনিট 3 মিনিট মান আৰু মিডিয়াম ফ্লেমত হিজিবলৈ দিব ঢাকন মাৰি মোৰ নানকেটাখিনি হিজিবলৈ 13 মিনিট মান লাগিছে দেখিছেনে দেখিবলৈ অকণমান ৰংটো হলনি হৈছে আৰু সামান্য ক্ৰেক অহাৰ নিচিনা দেখিছে এখিনি আমাৰ হৈ গ'ল খুব সাৱধানেৰে আপুনি এই প্লেটখন উঠাই আনিব আৰু ঠাণ্ডা হবলৈ দিব ইয়াত মই এতিয়া সেকেন্ড বেটছটো দি দিছোঁ এখিনি এতিয়া হিজি থাকিবলৈ দিম মই তেনেকৈ আপুনি বাকীকেইটা নানকেইটাও বনাই পেলাব ঠাণ্ডা হোৱাৰ পিছত আমাৰ নানকেইটাখিনি চাওক পিছফালৰ পৰা চাওক ভালকৈ সিজিছে জ্বলি যোৱা নাই এইখিনি এতিয়া আপুনি এয়াৰ টাইট কণ্টেইনাৰত থৈ দিলে 2-3 সপ্তাহ আৰামছে খাই থাকিব পাৰিব যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেন্ট কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্রাইব নিশ্চয় কৰিব লগতে বেল আইকনটো দবাই দিব তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰো আপোনালোকে গম পাই থাকিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই